আজি মই আপোনালোকলৈ লৈ আহিছোঁ পুচকা। পুচকাটো আপোনালোকে বহুত নিচিনা খায়। মই আজি আপোনালোকক বেলেগকৈ বনাই দেখুৱাম। এইটো আপোনালোকে পুচকাৰ চাট বুলিও ক'ব পাৰে। আহকচোন মই আজি ৰেচিপিটো আৰম্ভ কৰোঁ। কেনেকৈ বনাইছোঁ সকলোখিনি দেখুৱাওঁ। পুচকাৰ লগত মই যিটো চাটনি ব্যৱহাৰ কৰিম, সেই চাটনিটোৰ কাৰণে মই এতিয়া কি লৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ। এনেকৈ মই নৰসিংহ পাত লৈছোঁ। এইখিনি মই এতিয়া ইয়াত এই মিক্সিত দি দিম। আৰু এফালে মই বৰধনিয়া পাত লৈছোঁ। এইখিনিও মই এতিয়া ইয়াত দি দিম। জলকীয়া লৈ লৈছোঁ মই 4টা, এইকেইটাও দি আছোঁ। আদা দিছোঁ অকণমান। আৰু এফালে মই মগুমাহ লৈ আছোঁ। আপোনালোকে মগুমাহৰ সলনি বুটো ল'ব পাৰে। মই এই মগুমাহ এতিয়া ইয়াত দি দিম। আৰু এই মগুমাহ দিলে বা চানা দিলে বস্তুখিনি ভাৰী ভাৰী হ'ব। বস্তুখিনি খাবলৈও ভাল হ'ব। আৰু মই 1 চামুচ ক'লা নিমখ দি আছোঁ। সোৱাদ অনুযায়ী অকণমান মই ঘৰত ব্যৱহাৰ কৰা নিমখ দি আছোঁ। আৰু আধা চামুচ মই গোটা জিৰা দিছোঁ। চাটনিখিনি আৰু টেষ্টি হ'বৰ কাৰণে মই ইয়াত হিং অকণমান দি আছোঁ। যিহেতু মই ৰেচিপিটো চাট বনাই আছোঁ, তাৰ কাৰণে মই এই চাট মছলা নিদিলে ৰেচিপিটো আধৰুৱা হৈ থাকিব। তাৰ কাৰণে মই এই চাট মছলা দি আছোঁ 1 চামুচ। আৰু মই ইয়াত নেমু ব্যৱহাৰ কৰিম। নেমু মই ইয়াত বেছিকৈ অকণমান ৰস দি দিম। এতিয়া মই ইয়াত অকণমান পানী দিম। বেছি নহয়, অকণমান দিম। আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ মিক্সিত পেষ্ট কৰি ল'ম। চাটনিখিনি মই এনেকৈ পিচি ল'লোঁ। চাওক মোৰ চাটনিখিনি এনেকুৱা হৈছে। আৰু মই এক্সট্ৰাকৈ এটা তেতেলী চাটনি বনাই আপোনালোকক আকৌ সেইটো দেখুৱাম। এনেকৈ মই তেতেলীখিনি পানী দি ধুনীয়াকৈ মই লৈ লৈছোঁ। তেতেলীৰ গুটিকেইটা মই উলিয়াই লৈ লৈছোঁ। আৰু এইখিনি মই এতিয়া চাকনিত চাকি ল'ম। এনেকৈ কৰি মই চাকনিত ধুনীয়াকৈ এইখিনি চাকি লৈ ল'ম। এনেকৈ মই লৈ ল'লোঁ ধুনীয়াকৈ চাকনিত চেকি। এতিয়া মই এইখিনি দি আপোনালোকক চাটনি বনাই দেখুৱাম। তেতেলী চাটনিখিনি বনাবৰ কাৰণে মই গেছত এনেকৈ কেৰাহী বহাই ল'লোঁ। কেৰাহী গৰম হৈ গৈছে। মই ইয়াত অকণমান তেল দিম। তেল গৰম হৈ গৈছে। মই ইয়াত অকণমান জিৰা দি আছোঁ। অকণমান হিং দিছোঁ। হিং দিলে খাবলৈ ভাল হ'ব চাটনিখিনি। এতিয়া মই ইয়াত তেতেলীখিনি দি দিম। এইখিনি মই অকণমান সময় গৰম কৰি ল'ম। এতিয়া মই ইয়াত তেতেলীত মই মিঠৈ দিম। মিঠৈ মই এনেকৈ 1 পোৱামান দি লৈছোঁ। এইখিনি মই এতিয়া ধুনীয়াকৈ মিলাই ল'ম। আৰু চেনি মই দি আছোঁ 2 চামুচ। আপোনালোকে এই গুড় নহ'লে চেনি দিও বনাব পাৰিব। এতিয়া মই ইয়াত মছলা ব্যৱহাৰ কৰিম। এতিয়া মই ইয়াত ধনিয়া গুড়ি লৈ লৈছোঁ আধা চামুচ। জলকীয়া গুড়ি লৈ লৈছোঁ। জলকীয়া গুড়ি মই লৈ লৈছোঁ 1 চামুচ। এইখিনিও মই দি লৈছোঁ ইয়াত। গৰম মছলা দিছোঁ মই আধা চামুচ। এনেকৈ মই গোলমৰিচৰ গুড়ি বা ব্লেক পেপাৰ মই ইয়াত এতিয়া দি আছোঁ আধা চামুচ। নিমখ লৈ আছোঁ মই আধা চামুচ। আৰু ক'লা নিমখ দি আছোঁ মই 1 চামুচ। এইখিনি মই এতিয়া ধুনীয়াকৈ লৰাই লৈ ল'ম। এতিয়া মোৰ এই চাটনিখিনি হৈ গ'ল। এনেকৈ মই পিছৰ ফালে আপোনালোকক দেখুৱাই দিছোঁ। ডাঠ এটা চামনি বহিছে যে, ইয়াতে গম পোৱা গৈছে মোৰ চাটনিখিনি হৈ গ'ল। মই এতিয়া গেছ বন্ধ কৰি দিম। আৰু মই এই চাটনিখিনি ধুনীয়াকৈ উলিয়াই ল'ম। এনেকৈ মই এই তেতেলী চাটনিখিনি নমাই ল'লোঁ। এইখিনি মই এতিয়া থৈ দিম এক্সট্ৰা কৰি। এনেকৈ মই দৈ ফেটি লৈছোঁ। দৈত মই এনেকৈ 1 চামুচ চেনি দিম। আৰু অকণমান নিমখ দিম। দি মই এইখিনি এনেকৈ ধুনীয়াকৈ মিলাই ল'ম। এনেকৈ মই সিজোৱা আলু লৈ লৈছোঁ। আৰু হাতেদি এনেকৈ মই সানি লৈছোঁ। ইয়াত মই এতিয়া নিমখ দিম অকণমান সোৱাদ অনুযায়ী। অকণমান জলকীয়া গুড়ি দি আছোঁ। আৰু মই এনেকৈ মগুমাহখিনি সিজাই লৈছিলোঁ। মগুমাহ মই ইয়াত এতিয়া দি ল'ম। অকণমান জলকীয়া কাটি লৈছিলোঁ। এইখিনি মই দি লৈছোঁ। আৰু অকণমান ধনিয়া পাত দিছোঁ। এইখিনি মই এতিয়া ধুনীয়াকৈ মিলাই ল'ম। এনেকৈ মই সানি ল'লোঁ। এইখিনি মই ৰাখি দিম। আৰু মই এনেকৈ ফুচকা লৈ লৈছোঁ। এনেকৈ মই কাঁহীখনত ধুনীয়াকৈ সজাই ল'লোঁ। আৰু মই এইখিনি এনেকুৱা এটা এটাকৈ ফুটা কৰি ল'ম। এনেকৈ মই ফুটা কৰি ল'লোঁ। ইয়াত মই এতিয়া আলু দিম অকণ অকণকৈ।
এতিয়া অকণ অকণ সিজাই থোৱা আগে সিজাই থোৱা এই মগুমাহ অকণ অকণ ইয়াত দি আছো এনেকে মই মগুমাহখিনি দি ললো ইয়াত মই এতিয়া অকণ অকণ পিয়াজ দিম ইয়াৰ পিছত মই আকৌ ইয়াত বিলাহী দি আছো অকণমান মই ইয়াত জলকীয়া দি আছো এতিয়া মই এই চাটনিখিনি যে বনাই ৰাখিছিলো তেতেলী চাটনি মই এতিয়া ইয়াত অকণ অকণকে দি দিম এনেকে গোটেইকেইটাতে মই তেতেলী চাটনিখিনি দি দিলো এতিয়া মই আকৌ এই ধনিয়া পাতৰ চাটনিখিনি দি লৈছো অকণ অকণকে যিহেতু মই দৈ ফুচকা বনাই আছো মই ইয়াত এতিয়া দিম দৈ এতিয়া ইয়াৰ ওপৰত মই অকণ অকণ জলকীয়াৰ গুৰি দিম দেখিবলৈ ধুনীয়া হ'ব এতিয়া ইয়াৰ ওপৰত মই অকণ অকণ চাট মছলা দিম এতিয়া মই ইয়াৰ ওপৰত এনেকে ভুজিয়া অকণ অকণ দি দিম এতিয়া ইয়াৰ ওপৰত মই অকণ অকণ ধনিয়া দি দিম এনেকে কৰি মই সম্পূৰ্ণ আপোনালোকক এই ৰেচিপিটো দেখুৱালো ফুচকা বনাই আপোনালোকে ঘৰত এনেকে বনাই খাব আৰু খাই খুব ভাল লাগিব আৰু খাই যদি ভাল পায় তেতিয়াহ'লে খাই ভাল পায় বা চাই ভাল পায় তেতিয়াহ'লে মোক এটা লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ মই ইমানতে ৰেচিপিটো শেষ কৰিলোঁ ধন্যবাদ